নমস্কার প্রাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম আজি আমি আমাৰ এই দৰবাৰ অনুষ্ঠিত কৰিছোঁ নতুন দিল্লীত থকা আমাৰ অসমৰ পৰা নৱনিৰ্বাচিত সাংসদসকলৰ সৈতে কথা পাতি আছোঁ আজি আমাৰ সৈতে আছে এজন নৱনিৰ্বাচিত সাংসদ বিজেপিৰ এজন ইয়ং টাৰ্ক বুলি কৈছোঁ যে ইয়াৰ যুৱ প্ৰজন্মৰ এজন এমপি বিজেপিৰ দ্বাৰা প্ৰদেশ বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়া দিলীপ মই স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ মই পুনৰতে দিলীপক অভিনন্দন জনাইছোঁ ধন্যবাদ প্ৰথমবাৰৰ কাৰণে সংসদলৈ নিৰ্বাচিত আহিলে মই এই কথা দিলীপৰ পৰা জানিব বিচাৰিম যে যিহেতু যিটো সমষ্টিৰ পৰা দিলীপ শইকীয়া নিৰ্বাচিত হৈ আহিছে সেই সমষ্টিটো প্ৰতিনিধিত্ব কৰিছিলে এজন বিজেপিৰ জ্যেষ্ঠ নেতাই বহুবাৰ তেওঁ কেইবাবাৰতো সংসদৰ মজিয়াত আছিলে কিন্তু তাৰপিছতো দলে এজন যুৱ প্ৰজন্মৰ নেতা যিজনে বিজেপিৰ একদম বহুত দিনৰ পৰা বিজেপিৰ তৃণমূল পৰ্যায়ৰ পৰা কাম কৰি আহিছে আমি দেখিবলৈ পাইছোঁ তেওঁৰ ওপৰত দায়িত্ব অৰ্পণ কৰিলে সেই দায়িত্ব দিলীপ শইকীয়া কিধৰণে লৈছে আৰু কিহৰ কাৰণে দলে এইবাৰ আন ৰমেন ডেকাক আঁতৰাই বা ৰমেন ডেকাক বাদ দি এবাৰ দিলীপ শইকীয়াক দলে এইবাৰ এই এই মঙলদৈ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰিলে কি বুলি ভাবে দিলীপ শইকীয়া নাচাওক প্ৰথমতেতো মই দলৰ ৰাষ্ট্ৰীয় সভাপতি লগতে আমাৰ ৰাজ্যিক সমিতিৰ সভাপতি আৰু লগতে মুখ্যমন্ত্ৰী নেতাৰ আহ্বায়ক ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমি একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা দলৰ একেবাৰে জিলা মণ্ডল তাৰ পৰা উঠি আহি আহি আজি ৰাজ্যিক সাধাৰণ সম্পাদকৰ নিচিনা এটা দায়িত্ব দলে দিয়াৰ পিছত সেই দায়িত্বৰ প্ৰতি মই মোৰ যিখিনি শক্তি সামৰ্থ অনুসৰি সেই দায়িত্বখিনি পালন কৰাৰ কাৰণে মই চেষ্টা কৰিছোঁ বা চেষ্টা ক্ৰুটি কৰা নাই কেতিয়াও আচলতে আমাৰ ভাৰতীয় জনতা পাৰ্টীত এইটো এটা পৰম্পৰা যে নতুন চামক আগুৱাই দিব লাগে আৰু সংসদীয় ৰাজনীতিত আমি দেখিছোঁ সংসদীয় ৰাজনীতিত হয়তো ৰাইজে যিধৰণে আশা কৰে সেই ৰাইজে আশা কৰাৰ ধৰণে হয়তো সংসদীয় ৰাজনীতিত এই বিষয়টো আমাৰ দলে খুব গম্ভীৰভাৱে এই বিষয়টো চিন্তা কৰে আৰু সেই চিন্তা কৰি এটা উপযুক্ত সিদ্ধান্ত লয় আৰু মোৰ ক্ষেত্ৰতো নিশ্চয় সেইটোৱে হৈছে যে নৱপ্ৰজন্মৰ এজন কাৰ্যকৰ্তা দলৰ দায়িত্বশীল এজন কাৰ্যকৰ্তা হিচাপে মোক দলে এই সংসদৰ মজিয়ালৈ অহাৰ বাবে এটা বাট মোকলাই দিছে মঙলদৈৰ নিচিনা এটা সংসদীয় সমষ্টিত য'ত প্ৰায় 18 লাখ ভোটাৰ আছে আৰু বিশাল এটা এৰিয়া 10টা বিধানসভা সমষ্টি আৰু এই লোকসভা সমষ্টিটোত মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু মই দলে আশা কৰা ধৰণে ৰাইজৰ আশীৰ্বাদত আৰু দলৰ তৃণমূল পৰ্যায়ৰ পৰা আৰম্ভ কৰি সকলো স্তৰৰ কাৰ্যকৰ্তাৰ সহযোগত মই নিৰ্বাচিত হ'বলৈ সক্ষম হৈছোঁ গতিকে এয়া মোৰ জীৱনত সংসদীয় ৰাজনীতিত প্ৰথম খোজ গতিকে মই বহুত কথা মই আগত বিধায়ক নাছিলোঁ আগত মই সাংসদ নাছিলোঁ গতিকে প্ৰথমবাৰ মই সংসদীয় ৰাজনীতিত প্ৰৱেশ কৰিছোঁ গতিকে মোৰ বহুত শিকিব লগা আছে মোৰ বহুত জানিব লগা আছে মোৰ এই কথা মনত পৰে বিশেষকৈ দিলীপক আমি বহুত আগৰ পৰা পাইছোঁ আমি সংবাদ মাধ্যম থকা হিচাপত দিলীপে আজি দীৰ্ঘদিন ধৰি প্ৰদেশ বিজেপিৰ লগত জড়িত আৰু বিজেপিৰ বিভিন্ন সময়ত তেওঁ দুৰ্যোগৰ সময়তো বিজেপিৰ নেতৃত্বৰ দায়িত্বত আছিলে আৰু এতিয়া আজি মই এই কথাটো ভাল লাগিছে যে এজন একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা অহা নেতা তেওঁ কোনোদিন সংসদীয় ৰাজনীতিত প্ৰৱেশ কৰা নাই পোনপ্ৰথমবাৰৰ কাৰণে সংসদীয় ৰাজনীতিত প্ৰৱেশ কৰিয়ে তেওঁ এইবাৰ মঙলদৈ সমষ্টিৰ পৰা নিৰ্বাচিত হৈ এই লোকসভালৈ আহিলে মই দিলীপ শইকীয়াৰ অকণমান অতীতলৈ যাব বিচাৰিছোঁ দিলীপ শইকীয়াৰ চাইল্ডহুড জন্ম ক'ত ডাঙৰ দীঘল হৈছিল শিক্ষা এইবিলাক বিষয়ে জানিব বিচাৰিছোঁ হয় মোৰ জন্ম নলবাৰী জিলাৰ বৰিগুগ বনভাগ আমাৰ যি মণ্ডল ঘগ্ৰাপাৰ ব্লক বুলি কওঁ ঘগ্ৰাপাৰ ব্লকৰ অন্তৰ্গত পূৰ্ণ কামদেৱ মমাইতলা আমাৰ গাঁৱত মোৰ জন্ম মোৰ দেউতা শিক্ষক আছিলে পশ্চিম বৰিগুগ ধীৰদত্ত উচ্চতৰ মাধ্যমিক বিদ্যালয় বৰখালাৰ হিন্দী শিক্ষক আছিলে আৰু মা আমাৰ সাধাৰণ গৃহিণী আছিলে হাউচৱাইফ আছিলে গতিকে দেউতাই আমাৰ 10টা ল'ৰা ছোৱালী 6জনী বাইদেউ তাৰপিছত 4জন আমাৰ ল'ৰা গতিকে মই 7 নম্বৰ মানে এনেকুৱা ঘটনা হ'ল যে প্ৰথম ছোৱালী হ'ল এজনী দুজনী তিনিজনী ল'ৰা হ'ব বুলি মানে আশা কৰি থাকিলে আৰু গতিকে ল'ৰা হ'ব বুলি ভাবি থাকোঁতে 6জনী ছোৱালী হৈ গ'ল তাৰপিছত ল'ৰাটো লাগে আমাৰ সেনেকুৱা এটা ধৰক সকলোৰে এটা মনৰ ইচ্ছা থাকে মা দেউতাৰ লগতে পৰিয়ালৰ বংশৰ সকলো মানুহে ল'ৰা এজন বিচাৰিলে আকৌ 7 নম্বৰত মই ল'ৰা জন্ম পালোঁ প্ৰথম ল'ৰা ছজনী বাইদেউ পিছত প্ৰথম ল'ৰা 7 নম্বৰ গতিকে 7 নম্বৰৰ পিছত আকৌ মোৰ এটা মানে 7 নম্বৰৰ পিছত 8 নম্বৰ আহিল 8ৰ পিছত 9 আহিল 9ৰ পিছত 10 আহিল মানে প্ৰথম যিটো মানে টীম সেই টীমটো হ'ল আমাৰ
ছোৱালী আৰু ছেকেণ্ড টিমটো হ'ল আমাৰ ল'ৰা। গতিকে মই ভাবোঁ বহুতে কৈছে আৰু এজন যদি হ'লহেঁতেন আমাৰ পুৰা ক্ৰিকেট টিম এটাই হৈ গ'লহেঁতেন। গতিকে এনেকুৱা ধৰণৰ মানে মানুহে কয়, গতিকে যিয়ে নহওক ডাঙৰ পৰিয়াল, কিন্তু কথাটো হ'ল কি আমি সকলোৱে আমি আমাৰ দেউতাৰ সেই শিক্ষকৰ দৰমহাখিনিৰে আমি খুব দৰিদ্ৰতা একেবাৰে ওচৰৰ পৰা দেখিছোঁ, দৰিদ্ৰতাক ওচৰৰ পৰা মই আমি সেই পাৰ কৰি আহিছোঁ সেই দৰজাখন দহজন ডাঙৰ দীঘল কৰোঁতে। নিঃসন্দেহে যথেষ্ট সমস্যা হৈছে, আৰ্থিক সংকটৰ মাজত যাবলগীয়া হৈছে। গতিকে যিটো দাৰিদ্ৰ পিষ্ট এটা জীৱন আছিলে এটা সময়ত হয়তো নিশ্চিতভাৱে দেউতাই যিখিনি দৰমহা পায় যেতিয়া স্কুলৰ ফিজ গেলামাল দোকানৰ বাকী এইখিনি দি মানে অহাৰ পিছত মাহটো চলিবৰ কাৰণে দেউতাৰ পকেটত আৰু এডিশ্যনেল কোনো বা অতিৰিক্ত পইচা নাথাকে। তথাপিও সেই মানে বিপৰীত পৰিস্থিতিত হ'লেও আমি অধ্যয়ন কৰিছোঁ সকলোৱে, বেছিভাগে আমাৰ গ্ৰেজুৱেট বা তেনেকুৱা ধৰণৰ কোনোবা টেকনিকেল হেৰিও কৰিছে, ষ্টাডিও কৰিছে। গতিকে এনেকৈ আমি এটা সকলো আমাৰ দহটা ল'ৰা ছোৱালীয়ে যিটো আমাৰ দৰিদ্ৰতাৰ যিটো ছবিখন সেইখন একেবাৰে ওচৰৰ পৰা আমি দেখা পাইছোঁ। সেইকাৰণে আমি আমাৰ মনত সদায় মই এই বিষয়টো ৰাখোঁ যে মই মোৰ অতীতটোক যাতে মই কেতিয়াও পাহৰি নাযাওঁ, কাৰণ এই দুখীয়া দৰিদ্ৰ মানুহখিনিৰ মাজত মই মোৰ বৰলীয়া নৈ মোৰ গাঁৱৰ মাজেৰে বৈ গৈছে। গতিকে সেই নৈত সাঁতুৰি নাদুৰি আমি ডাঙৰ দীঘল হৈছোঁ। আৰু আচল কথা আজি ক'বলৈ গ'লে আমাৰ ঘৰত ধৰক তেনেকুৱা ধৰণৰ মানে পকী তেনেকুৱা শৌচাগাৰ এটাও নাছিল। আমি নদীৰ পাৰত আহি আমাৰ নিত্য নৈমিত্তিক কৰ্মণি কৰিব লগা হৈছিল। গতিকে তেনেকুৱা এটা পৰিৱেশো আমি দেখি আহিছোঁ। গতিকে এনেধৰণে আমি আগবাঢ়িছোঁ। গতিকে ভাল লাগে এই কথা সঁচাই ভাল লাগিছে যে দিলীপে মুকলিভাৱে স্বীকাৰ কৰিছে যে তেওঁৰ এনেকুৱা এটা পৰিৱেশ আছিল যে তেওঁৰ এটা পকী শৌচাগাৰ নাছিলে আৰু তাৰ পৰা আজি আহি এই ল'ৰাজনে আজি সংসদত অসমক প্ৰতিনিধিত্ব কৰিছে। নিঃসন্দেহে তেওঁৰ কাৰণে যথেষ্ট গৌৰৱৰ বিষয়, আমাৰ কাৰণে যথেষ্ট গৌৰৱৰ বিষয়। এতিয়া দিলীপ শইকীয়াৰ স্কুলিং আৰু মানে স্কুলীয়া জীৱন, তাৰপিছত ক'ত কলেজ পঢ়িলে এই বিষয়ে জানিব বিচাৰিছোঁ। মই প্ৰথম মোৰ আমাৰ গাঁৱৰ বৰখলা পশ্চিম বৰিক ধীৰত্ব উচ্চতৰ মাধ্যমিক বিদ্যালয়, তাত মই দশমমান যিখন স্কুলত দেউতাই শিক্ষক এটা কৰিছিল দশমমান শ্ৰেণীলৈকে পঢ়ি তাৰপৰা মই মেট্ৰিক পাছ কৰোঁ 1989 চনত। তাৰপৰা মই হায়াৰ ছেকেণ্ডেৰী মই গুৱাহাটী কমাৰ্চ কলেজত, হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী মই গুৱাহাটী কমাৰ্চ কলেজত মই তাৰপৰা মই স্নাতক শিক্ষা সমাপ্ত কৰোঁ 1994 চনত। আৰু তাৰপিছত মই লত এডমিশ্যন ল'লোঁ কিন্তু কমপ্লিট কৰা নহ'ল, কাৰণ আমাৰ বাকী আৰু মোৰ বাইদেউহঁতৰ বিয়াৰ পৰা আৰম্ভ কৰি বাকী পৰিয়ালখিনিক মই যেতিয়া বিকম যেতিয়া মই পৰীক্ষা দিছোঁ তেতিয়া মই তিনিটা টিউচন কৰি বিকমৰ মই চূড়ান্ত পৰীক্ষা দিছোঁ। ইন দ্য মিন টাইম মই 86 চনত যেতিয়া মই সপ্তমমান শ্ৰেণীৰ ছাত্ৰ সেই বৰিয়ক উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মই সংঘৰ এজন মোৰ মানে কলিগ আৰু সহপাঠী নৱপূজৰ বৰুৱা, তেওঁ মোক ক'লে দিলীপ আমাৰ ইয়াত RSSৰ শাখা হয়, এবাৰ তই শাখাত যাব লাগে সংঘৰ শাখাত। RSSৰ লগত সম্পৰ্ক সেই তেতিয়াৰ পৰাই স্কুলীয়া জীৱনৰ পৰা সপ্তমমান শ্ৰেণীত প্ৰথম মোক আমাৰ বাহাৰঘাট MB স্কুলত সংঘৰ শাখা তাত মানে হৈছিলে, সংঘৰ শাখাত প্ৰথম মোক তেতিয়া আমাৰ নৱপূজৰ বৰুৱা, আজি যিটো আমাৰ সহক্ষেত্ৰীয় আমাৰ প্ৰচাৰক সংঘৰ বশিষ্ঠ পূজৰ বৰুৱা, তেখেতৰ ভাতৃ আৰু মই একেলগে আমি সহপাঠী আছিলোঁ। গতিকে তেওঁ মোক প্ৰথম শাখাত লৈ যায় 86 চনত। আৰু শাখাত তেতিয়া কিছুদিন এনেইতো আমাৰ নিজৰ স্বাভাৱিক আমাৰ ড্ৰেছত গ'লোঁ, কিন্তু কিছুদিন যোৱাৰ পিছত আমাৰ তেতিয়া আমাৰ জিলাৰ প্ৰচাৰক আছিলে মুৰলীজী, পিছত তেখেতক আততায়ীয়ে তেখেতক মানে অপহৰণ কৰি তেখেতক হত্যা কৰিলে, কিন্তু তেখেতকো আমাৰ গাঁৱলৈ আহিল, আমাৰ ঘৰলৈ আহিল। আৰু মুৰলীজী যিজন ব্যক্তি যিজনে মানে বহুত স্বয়ংসেৱক কাৰ্যকৰ্তা নিৰ্মাণ কৰিছে, গতিকে এনেকুৱা এজন প্ৰচাৰক যিয়ে নেকি সাধাৰণ ঘৰৰ ল'ৰা কাৰ্যকৰ্তাক এনেকুৱা ধৰণৰ স্বয়ংসেৱক কৰি পিছত বহুত কাৰ্যকৰ্তাক সংঘৰ পূৰ্ণকালীন প্ৰচাৰক হিচাপে তেখেতে মানে উলিয়াই আনিবলৈ তেখেতে সফলতা লাভ কৰিছে। গতিকে মুৰলীজীৰ লগত মোৰ সম্পৰ্ক হ'ল আৰু এনেকৈ সংঘৰ আৰু অন্য কাৰ্যকৰ্তা হ'ল, সংঘৰ শাখা আৰম্ভ হ'ল বাহাৰঘাট MB স্কুলত, তাতো কিছুদিন শাখা কৰিলোঁ, তেনেকৈ 3টামান বছৰ। তাৰপিছত আকৌ আমাৰ শীত শিবিৰ হ'ল মাজত 88 আমাৰ শীত শিবিৰ হ'ল আমাৰ হাজো ৰামদিয়াত, তাতো গ'লোঁ। গতিকে RSSক একেবাৰে ওচৰৰ পৰা পোৱাৰ কাৰণে মোৰ মানে এই কেম্পৰ মাধ্যমত এটা মই সুযোগ পালোঁ। আৰু সংঘৰ স্বয়ংসেৱকসকলৰ এটা বস্তু মই ভাল লাগে কি সংঘই ডিচিপ্লিন হ'বলৈ শিকায়,
আৰু সংঘই নিজৰ কামখিনি নিজে কৰাবলৈ কৰিবলৈ শিকায়। গতিকে এইখিনি মই সংঘত আহি প্ৰথমতে মোৰ সংঘৰ প্ৰতি ধাৰণাটো মোৰ স্পষ্ট হ'ল আৰু সংঘই ব্যক্তি নিৰ্মাণত যিহেতু গুৰুত্ব দিয়ে গতিকে মই সংঘৰ লগত থাকি নিজে কষ্ট কৰি নিজে নিজৰ ভৰিৰ ওপৰত কেনেকৈ থিয় হ'ব লাগে এই কথাটো সংঘৰ পৰা মই মানে শিকিবলৈ পালোঁ। গতিকে এনেধৰণে মোৰ সংঘৰ লগত মোৰ সম্পৰ্ক, তাৰপিছত মই মুখ্য শিক্ষকৰ দায়িত্ব ল'লোঁ সংঘৰ। এনেকৈ আহি আহি মই 1999 চনত মেট্ৰিক যেতিয়া পাছ কৰিলোঁ, মই গুৱাহাটীলৈ আহিলোঁ, কমাৰ্চ কলেজত এডমিশ্যন ল'লোঁ। তাতেও মই বামুণী মৈদামত আমি ৰেলৱে কলনীত শাখাত আমি যোৱা আৰম্ভ কৰিলোঁ আৰু তাতো মই সংঘৰ বিভিন্ন দায়িত্ব ল'লোঁ। দায়িত্ব লৈ বামুণী মৈদামত আমি এনেকুৱা শাখা কৰোঁ, তৰুণ স্বয়ংসেৱক, আমাৰ বয়সৰ 100-150 স্বয়ংসেৱকে আমি শাখা কৰোঁ তাৰমানে। গতিকে এটা শাখাত 100-150 স্বয়ংসেৱক হোৱাটো সেই শাখাটো এটা ভাল আদৰ্শ শাখা, এটা সক্ৰিয় শাখা তাৰ প্ৰমাণ কৰে। গতিকে এনেধৰণে সংঘৰ লগত মোৰ সেই তেতিয়াৰ পৰা সম্পৰ্ক হ'ল। গতিকে তাৰপিছত মই 91 চনত যেতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ, 91 চনত হায়াৰ পাছ কৰাৰ পিছত মই সংঘৰ বিস্তাৰক হিচাপে, RSSৰ পূৰ্ণকালীন বিস্তাৰক হিচাপে মই সংঘ কাৰ্যালয় কেশৱধামত থকা আৰম্ভ কৰিলোঁ। 3 বছৰ মই তাতে থাকি মই সংঘৰ কামো কৰিলোঁ, টিউচনো কৰোঁ আৰু লগে লগে মই মানে মোৰ শিক্ষাও মানে চলাই থাকিলোঁ। গতিকে এনেধৰণে মই মোৰ শিক্ষাগত জীৱনটো মানে স্নাতক পঢ়ালৈকে মই মোৰ বহুত কষ্ট, বহুত মানে দিলীপ শইকীয়াই তাৰমানে RSSৰ আদৰ্শৰে ছাত্ৰ অৱস্থাতে অনুপ্ৰাণিত হ'ল আৰু অনুপ্ৰাণিত হৈ সেইমতে তাত কাম কাজ কৰি গ'ল আৰু সংঘৰ উত্তৰপুত্ৰভাৱে তেতিয়াবা জড়িত হ'লোঁ। RSSৰ যিটো হিন্দু ৰাষ্ট্ৰৰ ধাৰণা, সেই ধাৰণাৰ সৈতে তেতিয়াবা দীক্ষিত হ'ল। হয়। পৰৱৰ্তী সময়ছোৱাত তাৰ পিছৰ জীৱন, যে সেই সময়ত আমি গম পালোঁ যে অন্য ছাত্ৰ ৰাজনীতিৰ লগত জড়িত আছিল। হয়। মই যেতিয়া সংঘৰ লগত জড়িত থাকোঁতেই 1994ত আকৌ মই অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ লগত, ABVPৰ লগত মই জড়িত হ'লোঁ। ABVPত এখন নতুন প্লেটফৰ্ম পালোঁ, সংঘটো গতানুগতিকভাৱে বা যিটো কাম কৰি আছোঁ তাৰ পৰা যিখিনি শিক্ষা পালোঁ সেইখিনি পোৱাৰ পিছত বিদ্যাৰ্থী পৰিষদত এটা নতুন প্লেটফৰ্ম হ'ল আৰু তাত মানে বিভিন্ন ধৰণৰ শিবিৰ হয়, ব্যক্তিত্ব বিকাশ শিবিৰ, কেৰিয়াৰ গাইডেঞ্চ কেম্প, এনেকুৱা ধৰণৰ ষ্টাডি চাৰ্কুল, অধ্যয়ন চক্ৰ, এনেকুৱা ধৰণে বিভিন্ন কাৰ্যসূচীৰ লগত মই জড়িত হৈ গ'লোঁ আৰু জড়িত হৈ গৈ বিদ্যাৰ্থী পৰিষদত এখন প্লেটফৰ্ম পালোঁ নিজকে প্ৰতিষ্ঠা কৰাৰ। আৰু বিদ্যাৰ্থী পৰিষদত মানে তাত মই দেখিলোঁ তাত এটা কনফিডেঞ্চ বিল্ডিং, যিটো আত্মবিশ্বাস বিভিন্ন কাৰ্যক্ৰমৰ মাজেদি তেখেতে মানে তেখেত বিদ্যাৰ্থী পৰিষদত মানে নিজকে মানে আগবঢ়াই অনাৰ কাৰণে সুযোগ দিয়ে। গতিকে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ এখন ডাঙৰ প্লেটফৰ্ম, এজন ছাত্ৰক তেওঁৰ আত্মবিশ্বাস, তেওঁৰ ব্যক্তিত্বৰ বিকাশ মানে কৰাৰ কাৰণে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ এটা ডাঙৰ, আৰু যিহেতু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ ৰাষ্ট্ৰীয়তাবাদী ছাত্ৰ সংগঠন, গতিকে মই সংঘৰ সেই একে আদৰ্শ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰো একেই বিচাৰ পৰিয়াল আমাৰ, গতিকে একে লাইনতে মই কেতিয়াও মানে মই মানে যেতিয়াৰ পৰা জড়িত হ'লোঁ বিচ্যুত হোৱা নাই। সেই 86ৰ পৰা আজিলৈকে এই সংঘৰ যি বিচাৰ, হিন্দুত্ববাদী যি বিচাৰ, এই বিচাৰৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ সংঘৰ মই 1994ত প্ৰথম বৰ্ষ মানে সংঘত তিনিটা মানে শিক্ষা বৰ্গ হয়, প্ৰথম বৰ্ষ, দ্বিতীয় বৰ্ষ আৰু তৃতীয় বৰ্ষ। তৃতীয় বৰ্ষটো কিন্তু নাগপুৰত হয়, মানে এইটো চূড়ান্ত বৰ্ষ, থাৰ্ড ইয়াৰৰ পিছত আৰু সংঘৰ তেনেকুৱা কোনো মানে প্ৰশিক্ষণ নাই, অফিচিয়েল ট্ৰেইনিং নাই। গতিকে মই যিটো লাষ্ট এণ্ড ফাইনেল যিটো ট্ৰেইনিং থাৰ্ড ইয়াৰ সংঘৰ, সেইটো মই 2004 চনত মই নাগপুৰত সম্পূৰ্ণ কৰিছোঁ। হয়তো BJPত তৃতীয় বৰ্ষ শিক্ষিত স্বয়ংসেৱক মানে আঙুলিৰ মূলত মানে গণিব পৰা এতিয়াও আছে, এতিয়াও হয়তো ক'ৰবাত 7-8জন 10জন হয়তো গোটেই অসমত এনেকুৱা তৃতীয় বৰ্ষ শিক্ষিত স্বয়ংসেৱক ওলাব যিয়ে নেকি ভাৰতীয় জনতা পাৰ্টীত এনেকুৱা মানে দায়িত্বত কাম কৰিছে। এনেধৰণে মই আমাৰ আদৰ্শগতভাৱে এটা ৰাষ্ট্ৰীয়তাবাদী দৃষ্টিকোণেৰে মোৰ জীৱনটো আজিলৈকে মানে মই আগবঢ়াই লৈ গৈ আছোঁ। ঠিক আছে, বৰ সুন্দৰ মানে যি নহওক আমি কথা পাতিলোঁ আৰু দিলীপ শইকীয়াৰ এইখিনি কথা, যেতিয়া আমি দিলীপ শইকীয়াক মনত পৰে মোৰ, আগতে আমি যেতিয়া সংবাদ মাধ্যমত আছিলোঁ বা এতিয়াও আছোঁ বা সতীতা থাকোঁতে, তেতিয়া দিলীপ বিভিন্ন বিষয় লৈ পেলাই আমাৰ তালৈ আহে, কাৰ্যালয়লৈ আহে, প্ৰেছ বিগৰি থাকে, বিভিন্ন বিষয়ে আলোচনা কৰিবলৈ অহা মোৰ মনত পৰে। গতিকে আজি সেইজন যুৱকে আজি ক'ব পাৰোঁ সেই বিষয়টো অকণমান, সেইটো বিষয়ে আমি আকৌ কথা পাতিম, ৰেডি লৈ লওঁ। সেই যুৱকজনে আজি আহি অসমৰ সাংসদ প্ৰেছ ৰিলিজ দিবলৈ গৈছিলোঁ প্ৰত্যেক মানে মিডিয়া হাউচবিলাকত। হয় হয় 2002ৰ পৰা
সাংসদ মঙ্গলদৈৰ পৰা সাংসদ নিৰ্বাচিত হৈছে দিলীপৰ আদৰ্শ সেই বিষয়লৈ বহুত কথা পাতিবলগীয়া আছে বৰ্তমান সময়ত এনেকুৱা এটা কথা আছে অসহিষ্ণু ভাৰত বুলি এটা অভিযোগ আহিছে বা বৰ্তমান সময়ত হিন্দুত্ববাদী যিটো তেওঁলোকৰ ধ্যান ধাৰণা এখন হিন্দুত্ববাদী ভাৰত কিমান দূৰ সম্ভৱ এইবিলাক বিষয় লৈও আমি আলোচনা কৰিম কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি খন্তেক সময়ৰ বিৰতি পিছত পুনৰবতী আহিছোঁ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি আমি দৰবাৰ অনুষ্ঠিত কৰিছোঁ নতুন দিল্লীত আমাৰ সৈতে আছে বিজেপিৰ এজন নৱনিৰ্বাচিত সাংসদ যুৱ নেতা দিলীপ শইকীয়া দিলীপ শইকীয়া মই পুনৰবাৰ স্বাগতম জনাইছোঁ দিলীপক মই দিলীপৰ পৰা আৰু তোমাৰ কথা জানিবলগীয়া আছে দিলীপে গম পালোঁ যে দিলীপে RSS একদম ছাত্ৰাৱস্থাৰ পৰাই সংঘৰ্ষত জড়িত আৰু দিলীপৰ মই এই কথা জানিব বিচাৰিছোঁ দিলীপে হেৰিৰ লগত মানে বিজেপিলৈ কেনেকৈ আহিল মানে ABB বাদ দি বিজেপিলৈ অহাৰ সিদ্ধান্ত কেনেকৈ হ'ল কি হ'ল মানে ৰাজনীতি কৰিম এনেকুৱা সপোন আছিল নাই মোৰ এটা ইচ্ছা আছিল যে অকণমান মই ৰাজনৈতিকভাৱে সক্ৰিয়তাৰে মই ৰাইজৰ সেৱা কৰাৰ এটা মনত যিহেতু আমি সংঘত আহোঁতে এটা সেৱাৰ মনোবৃত্তি লৈ আহিছিলোঁ সেই সময়ত তাৰমানে এনেকুৱা মানে সংঘৰ বেকগ্ৰাউণ্ড RSSৰ বেকগ্ৰাউণ্ড লৈ বিজেপি কৰা মানুহৰ সংখ্যা বহুত কম আছিলে একেবাৰে তেতিয়া মই 2002 চনত সিদ্ধান্ত ল'লোঁ যে ভি সতীশ ডাঙৰীয়া আমাৰ তেতিয়া উত্তৰ পূৰ্বাঞ্চলৰ সাংগঠনিক সম্পাদক হিচাপে তেখেত আছিলে আজি তেখেত ৰাষ্ট্ৰীয় যুটীয়া সাংগঠনিক সাধাৰণ সম্পাদক ভি সতীশ ডাঙৰীয়া তেখেতৰ লগত মই বিদ্যাৰ্থী পৰিষদৰ কাৰ্যালয়ত থাকিলোঁ থাকি কিনে তেখেতৰ পৰা বহু কথা শিকিলোঁ আৰু তেখেতৰ লগত কথা বতৰা পাতি সংঘৰ লগত কথা বতৰা পাতি মই ভাৰতীয় জনতা পাৰ্টীত 2002 চনত মই যোগদান কৰিলোঁ যোগদান কৰিয়ে মোক যুৱ মৰ্চা যিটো আছিলে ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চা BJYM যুৱ মৰ্চাৰ মোক ৰাষ্ট্ৰীয় সমিতিৰ এজন সদস্য হিচাপে দায়িত্ব দিলে ৰাষ্ট্ৰীয় সমিতিৰ নেশ্যনেল এক্সিকিউটিভ মেম্বাৰ প্ৰথম সোমায় আৰু লগে লগে ৰাজ্যিক সমিতিত মোক মিডিয়া চেলৰ মেম্বাৰ হিচাপে মোক দায়িত্ব দিলে ৰাজ্যিক সমিতিত সেই সময়ত ইন্দ্ৰমণি বৰা ডাঙৰীয়া তেখেত মানে সভাপতি আছিলে গতিকে একেবাৰে চালুকীয়া সংগঠন হয় গতিকে এনেধৰণে ইন্দ্ৰমণি বৰাদাই মোক দায়িত্ব দিলে আৰু মিডিয়া চেলত তেতিয়া মই দেখিছোঁ যে আমি এটা প্ৰেছ ৰিলিজ যেতিয়া আমি ৰিলিজ কৰোঁ প্ৰেছ বিজ্ঞপ্তি তেতিয়া মই আমি তেতিয়া আমাৰ বাইক আছিলে আৰু মানে বেছিভাগ সময় বাইক থাকিলেও বাইকতো কেতিয়াবা গৈছিলোঁ কাৰোবাৰ লগত হ'লেও কিন্তু চিটি বাছত উঠি গুৱাহাটীত আমি তেতিয়া মোটামুটি প্ৰায় 15টামান আমাৰ মিডিয়া হাউচ আছিলে তো 15টামান মিডিয়া হাউচত গৈ নিজে গৈ একেবাৰে ডেস্কত গৈ আমাৰো কিছু সাংবাদিক চিনাকি হ'ল কেতিয়াবা হয়তো চাব এডিটৰৰ ওচৰত দিলোঁ কেতিয়াবা হয়তো আমাৰ বিজেপি কভাৰ কৰা বা যাৰ লগত চিনাকি আছে তেওঁক গৈ লগ ধৰি মানে প্ৰেছ ৰিলিজটো দি আহোঁ তে এনেকুৱা ধৰণে এই যিটো আমাৰ পৰম্পৰা আছিল যে আমাৰ প্ৰেছ ৰিলিজ এটা আমি একেবাৰে মিডিয়া হাউচত গৈ ডেস্কত দি অহা পৰম্পৰা আজিকালিতো বহুত উন্নত হ'ল আজিকালি তেতিয়া মাজত তাৰপিছত আমি এনেকৈ হাতে হাতে দিয়া কামটো কৰাৰ পিছত ফেক্স আহিল ফেক্সৰ পিছত আকৌ এতিয়া মানে এতিয়াতো মেইলেই মোটামুটি চব হোৱাটছআপ মেইল গ্ৰুপ উত্তৰণটো পাইছোঁ মই একেবাৰে আৰু নিজে লিখিছোঁ প্ৰেছ ৰিলিজ নিজ হাতেৰে লিখা তেতিয়াতো DTPও কৰা নাছিলোঁ কেতিয়া বহুত সময়ত নিজ হাতেৰে প্ৰেছ ৰিলিজ আমি লিখি তেতিয়া আমি আমাৰ মিডিয়া হাউচবিলাকত গৈ দি আহিছিলোঁ যেতিয়া ৰমেন ডেকা ডাঙৰীয়া প্ৰেচিডেণ্ট হ'ল তেতিয়া মানে তাৰ আগত মই মিডিয়া চেলত 2006 চনত প্ৰমোদ মহাজন ডাঙৰীয়া বিধানসভাৰ নিৰ্বাচন তেতিয়া তেখেত মানে অসমৰ প্ৰভাৰী তেতিয়া মোক মিডিয়া চেলৰ কনভেনৰ হিচাপে দায়িত্ব দিলে সিদ্ধাৰ্থ ভট্টা ডাঙৰীয়া আছিলে তেখেতক বেলেগ কামত লগালে লগাই কিনে মোক কনভেনৰ হিচাপে দায়িত্ব দিলে 2006 চনত গতিকে 2006 চনৰ বিধানসভাৰ নিৰ্বাচনত মই মিডিয়া সংযোজক হিচাপে কনভেনৰ হিচাপে মই ৰাজ্যিক সমিতিৰ এই দায়িত্বখিনি পালন কৰিছিলোঁ আৰু এটা মই ঘটনা মোৰ এতিয়াও মনত পৰে প্ৰমোদ মহাজন ডাঙৰীয়াই এদিন ক'লে ৰাজনাথ সিং ডাঙৰীয়া তেতিয়া নেশ্যনেল প্ৰেচিডেণ্ট ৰাজনাথ সিং ডাঙৰীয়াই তেতিয়া প্ৰেছ মিট কৰিম বুলি ক'লে কাৰণ আগদিনা ৰাতি ৰাজনাথ সিং ডাঙৰীয়া আহিছে আহি কিনে মানে ৰাতিপুৱা প্ৰেছ মিট কৰিব প্ৰমোদ মহাজন যে মোক ৰাতি ক'লে ভি সতীশ ডাঙৰীয়াৰ মাধ্যমত যে কাইলৈ ৰাতিপুৱা 7টা বজাত প্ৰেছ মিট মানে 7টা বজাত প্ৰেছ মিট মানে আমি ভাবিব নোৱাৰোঁ তেতিয়া 10 বজাৰ পিছত প্ৰেছ মিট কৰিলে হয়তো সাংবাদিকখিনিক আমি খা খবৰ দি বা তেখেতসকলো অহাৰ কাৰণে এটা নিৰ্দিষ্ট সময় লাগে বোলে 7টা বজাত প্ৰেছ মিট তাৰপিছত মই ৰাতি যেতিয়া 11:30-12 বজাত সতীশজীক ক'লোঁ সতীশজী ৰাতিপুৱা 7 বজাত প্ৰেছ মিট কৰাটো বাৰু প্ৰেছ ৰিপৰ্টাৰবিলাক আহিব নেকি 7টা বজাত তেতিয়া সতীশজী কথাটো ক'লে ইনকা এইছে কাহনা হে যে থোৰা চা লেট অগৰ হতা হে তো ঠিক ৰহেগা তো প্ৰমোদজীৰ এতিয়া মোক এটা কথা ক'লে প্ৰমোদ মহাজন ডাঙৰীয়াই তুম তোমাৰা কাম কৰোঁ আৰু মিডিয়া হাউচ মিডিয়া পাৰ্চনছ কা কাম কৰেংগে
মই এটা কথাটো বুজা নাছিলোঁ, তথাপি 7 বজাত প্ৰেছ ৰিলিজ কৰিলোঁ, খবৰকৈ মাতিলোঁ, ফোন কৰিলোঁ, গ'লোঁ, চিঠি দিলোঁ। ৰাতিপুৱা 7 বজাত দেখিলোঁ ব্ৰহ্মপুত্ৰ অশোকাত গোটেই মিডিয়া হাউচৰ ইনক্লুডিং নেশ্যনেল মিডিয়া চব উপস্থিত। তেতিয়া মই ভাবিলোঁ প্ৰমোদ মহাজনজীৰ যিটো মানে মানে কথা কাম অভিজ্ঞতা, সেই কথাখিনি তেখেতে আমাক তেতিয়া বুজাই দিলে যে আমি আমাৰ কামখিনি কৰিব লাগে আৰু তেওঁলোকৰ দায়িত্বখিনি তেওঁলোকে কৰিব। তেতিয়া মানে এই কথাটোৰ পৰা মই দেখিলোঁ যে মই মানে এটা বুজি পালোঁ যে প্ৰমোদ মহাজনজীহঁতৰ নিচিনা তেনেকুৱা চিৰণমস্য ৰাজনৈতিক নেতা এনে হোৱা নাই। তেখেতসকলৰ অভিজ্ঞতা, তেখেতসকলৰ অধ্যয়ন, তেখেতসকলৰ কষ্ট পৰিশ্ৰম, তাৰ কাৰণে হয়তো এনেকুৱা এটা পৰ্যায়লৈ যাবলৈ সক্ষম হৈছে। গতিকে তাৰপিছত মই যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি হ'লোঁ। ৰমেন ডেকা ডাঙৰীয়াৰ যেতিয়া ৰাজ্যিক সভাপতি হ'ল 2006 চনত, তেখেতে মোক ৰাজ্যিক সভাপতিৰ দায়িত্ব দিলে যুৱ মৰ্চাৰ। 6ৰ পৰা 9লৈকে মই যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি হিচাপে মই দায়িত্ব ল'লোঁ। আৰু তেতিয়া মই দিল্লীত, যেতিয়া মই তেতিয়া দিল্লীত যিকোনো এটা কাৰ্যসূচী হ'লে অসমৰ পৰা মই 100জন 200জন আনকি এবাৰ 330জন ল'ৰা ছোৱালী যুৱ মৰ্চাৰ কাৰ্যকৰ্তাক লৈ আহিছোঁ, ইয়ালৈ লৈ আহিছোঁ। ৰামলীলা মৈদামত ৰেলী আছিলে, তাৰপিছত এইটোতো ৰাষ্ট্ৰীয় স্তৰৰ হৈ আছিলে। তাৰপিছত মই দিল্লীৰ যন্তৰ মন্তৰত 3টা ডাঙৰ প্ৰগ্ৰেম মই যন্তৰ মন্তৰত অসমৰ অবৈধ অনুপ্ৰৱেশৰ পৰা আৰম্ভ কৰি নিবনুৱা সমস্যাৰ পৰা আৰম্ভ কৰি 3টা ডাঙৰ কাৰ্যসূচী যন্তৰ মন্তৰত ধৰ্ণা কাৰ্যসূচী মই ৰূপায়ণ কৰিছোঁ। তেতিয়াতো কংগ্ৰেছ চৰকাৰ সকলোৱে জানে বিভিন্ন বিষয় আছিলে আমাৰ হাতত, গতিকে এইবিলাক বিষয় লৈ যন্তৰ মন্তৰত ৰাষ্ট্ৰীয় পৰ্যায়ত অসমক অসমৰ সমস্যাখিনিক উপস্থাপন কৰাৰ কাৰণে তেতিয়াৰ পৰাই মই চেষ্টা অব্যাহত ৰাখিছোঁ যুৱ মৰ্চাৰ দিনৰ পৰা। আৰু ABBP-ত থাকোঁতেও মই নেশ্যনেল এক্সিকিউটিভবিলাকত অসমৰ পৰা নৰ্থ ইষ্টৰ পৰা যদি কোনোবাই কয় তেতিয়া মইহে প্ৰথম অসম নৰ্থ ইষ্টক ৰিপ্ৰেজেণ্ট কৰি অসম নৰ্থ ইষ্টৰ কথাবিলাক ABBP-ৰ দিনতো কৈছিলোঁ। আৰু যুৱ মৰ্চাৰ সভাপতি হৈও যন্তৰ মন্তৰকে ধৰি বিভিন্ন সময়ত তেতিয়া ৰাজনাথ সিং ডাঙৰীয়া, সুষমা স্বৰাজ ডাঙৰীয়া, তেতিয়াৰ উপ প্ৰধান মানে প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী আদৰণী ডাঙৰীয়াকে আৰম্ভ কৰি তেতিয়াৰ সেই সময়ৰ ৰাষ্ট্ৰীয় যিসকল নেতৃত্ব আছিল ভাৰতীয় জনতাৰ, সেই সকলো আমাৰ এই ধৰ্ণা কাৰ্যসূচী হওক বা অন্য কাৰ্যসূচীবিলাকত আহি আমাক সাহস আৰু মানে অনুপ্ৰেৰণা দিছিল। গতিকে এনেধৰণে তেখেতসকলক আমি একেবাৰে ওচৰৰ পৰা পাইছোঁ আৰু ওচৰৰ পৰা পাই আমি আমাৰ যি আমাৰ সাংগঠনিক যিবিলাক কাৰ্যসূচীয়ে হওক, আমাৰ অন্যান্য যিবিলাক আমাৰ সামাজিক অৰ্থনৈতিক আমাৰ ৰাজনৈতিক যিবিলাক সমস্যা, এই সমস্যাবিলাক আমি ৰাষ্ট্ৰীয় স্তৰত তুলি ধৰাৰ প্ৰয়াস আমি তেতিয়াৰ পৰা কৰিছিলোঁ। আমি কথা পাতি আছিলোঁ দিলীপ শইকীয়াই, ভাৰতীয় জনতা যুৱ মৰ্চাৰ দায়িত্ব আছিলে সাংগঠনিক সম্পাদক, যিটো সাংগঠনিক সম্পাদক অত্যন্ত গুৰুত্বপূৰ্ণ পদবী মই জানান, নহয় জানো? সাধাৰণতে BJPয়ে হওক বা ABBP-য়ে হওক, চবতে সাংগঠনিক সম্পাদকৰ গুৰুত্ব অত্যন্ত বেছি। হয়, স্বাভাৱিকতে এইটো সাংগঠনিক সম্পাদকটো আমাৰ পাৰ্টীৰ সংঘৰ মানে লগত আলোচনা কৰি আমাৰ ৰাষ্ট্ৰীয় সমিতি বা ৰাজ্যিক সমিতিয়ে এইটো দায়িত্ব অৰ্পণ কৰে। কিন্তু মই সাংগঠনিক নহয়, মই সাধাৰণ সম্পাদক আছিলোঁ ভাৰতীয় জনতা পাৰ্টীৰ বৰ্তমানলৈকে, এতিয়ালৈকে আছোঁ। কিন্তু তাৰ আগত মই আপোনাক কাৰণমতে ক'লোঁ, মই প্ৰথম মই যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি হিচাপে ডাঙৰ দায়িত্ব যিটো কোৱা হয় পাৰ্টীত, ডাঙৰ দায়িত্ব পাৰ্টীত যুৱ মৰ্চাৰ হয় 2006ৰ পৰা 2009লৈকে, 9ৰ পৰা 12লৈকে ৰঞ্জিত দত্ত ডাঙৰীয়া তেতিয়া ৰাজ্যিক সভাপতি হয়। তেতিয়া তেখেতৰ দিনত মই ৰাজ্যিক সম্পাদক হিচাপে ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ ৰাজ্যিক সম্পাদকৰ দায়িত্ব মই পালন কৰোঁ। আৰু পিছত 12ৰ যেতিয়া মাননীয় ৰাজ্যিক সভাপতি হিচাপে বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই দায়িত্ব লয়, তেতিয়া মই তেখেতৰ কাৰ্যকালতো ৰাজ্যিক সম্পাদক হিচাপে 2012ৰ পৰা 2015লৈকে মই ৰাজ্যিক সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছোঁ। আৰু সেই দায়িত্ব মই যিখিনি মোৰ শক্তি সামৰ্থ্য অনুসৰি মই সেইখিনি পালন কৰিছোঁ। গতিকে এনেধৰণে 2015ৰ পৰা 2016লৈকে মই আকৌ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া যেতিয়া ৰাজ্যিক সভাপতি হ'ল প্ৰায় এবছৰৰ কাৰণে, তেখেতৰ দিনত মই ৰাজ্যিক মুখপাত্ৰ হিচাপে দায়িত্ব লাভ কৰিলোঁ। কি তাৰপিছত মই আকৌ 2017ত ৰঞ্জিত দাস ডাঙৰীয়া যেতিয়া আমাৰ সভাপতি হ'ল 2017ত, তেতিয়া মোক তেখেতে ৰাজ্যিক সাধাৰণ সম্পাদকৰ নিচিনা এটা গুৰু দায়িত্বত মানে মোক ন্যস্ত কৰিলে। আৰু ৰাজ্যিক সাধাৰণ সম্পাদক হিচাপে মই আজিলৈকে, আজিৰ দিনলৈকে মই ৰাজ্যিক সাধাৰণ সম্পাদক হিচাপে মই দায়িত্ব পালন কৰি আছোঁ। নিৰ্বাচনৰ পিছত অকণমান BJPত যোগ দিয়াৰ পিছৰ প্ৰায় কিবা না কিবা দলটোৰ দায়িত্ব আছে, দিলীপ হৈ দায়িত্ব আছে। আৰু আজি দিলীপ শইকীয়াই যদি উভতি চাই নিজৰ ছাত্ৰ অৱস্থাৰ কথা ক'লে, যুৱ অৱস্থাৰ কথা ক'লে, বৰ্তমান দলত আছে, এই মানে এই প্ৰত্যেকটা জীৱনৰ পৰাই দিলীপ শইকীয়াই অভিজ্ঞতা বুটলিছে ছাত্ৰ জীৱন, যুৱ জীৱন নিশ্চিতভাৱে। মই প্ৰথম সংঘৰ লগত সম্পৰ্ক 86 চনত, তাৰপিছত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ 96 চনৰ পৰা 2002 চনলৈ, 2002ৰ পৰা আজিলৈকে প্ৰায় মোটামুটি প্ৰায় 16-17 বছৰ হ'ল। এই 17 বছৰ মই ভাৰতীয় জনতা পাৰ্টীত মই
বিভিন্ন দায়িত্ব মই দলৰ জিতে জি দায়িত্ব দিছে সেই দায়িত্বখিনি মই পালন কৰি গৈ আছো ওদিকে এনে ধৰণে দলটোৰ লগত থাকি দলটোৰ বিভিন্ন কাৰ্যকুশি আৰু দলটোৰ বিভিন্ন ধৰণৰ সাংগঠনিক জিবিলাক আমাৰ কাৰ্যকুশি একেবাৰে তৃণমূল পৰ্যায়ত বুথ কমিটিৰ পৰা আৰম্ভ কৰি একেবাৰে ৰাজ্যিক কমিটি লৈকে এই গোটেইখিনি কাম আমি নিয়াৰিকৈ আমি খুব পৰিকল্পনাবদ্ধভাৱে পৰিকল্পিতভাৱে আমি আগবঢ়াই লৈ গৈ আছোঁ আৰু আপোনালোকে আজি সকলোৱে জানে অসমৰ ৰাইজৰ আশীৰ্বাদত আৰু আমাৰ ৰাষ্ট্ৰীয় ৰাজ্যিক নেতৃত্বৰ সকলোৰে কষ্ট আৰু ত্যাগৰ বিনিময়ত আজি অসমত যোৱা 2016 চনত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এখন পৰিৱৰ্তনকামী চৰকাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমি ৰাইজৰ সহযোগত আমি গঠন কৰিবলৈ সক্ষম হ'লোঁ গতিকে যেতিয়া আমাৰ একো নাছিল যেতিয়া আমাৰ হয়তো 4 জন MLA আছিল 91 চনত আমাৰ 10 জন MLA আছিল সেইটো এটা বিশেষ পৰিস্থিতি পৰিৱেশ সাপেক্ষে তাৰে ভিতৰত 9 জন MLA আমাৰ বৰাক উপত্যকাৰে আছিলে এজন মাত্ৰ ধুবুৰীৰ এজন বিধায়ক আছিলে ধুবুৰী সদৰ সমষ্টিৰ বাকী অসমৰ কোনো ঠাইত ভাৰতীয় জনতা পাৰ্টীৰ উল্লেখযোগ্য তেনেকুৱা সফলতা বা ভোট পাৰ্চেণ্টেজৰ 2%, 3%, 4% ভোট আছিলে সেই তাৰপৰা আজি 37%লৈ ভোটৰ যিটো আমাৰ উত্তৰণ এই উত্তৰণটো কিন্তু আমাৰ দলৰ সকলো স্তৰৰ কাৰ্যকৰ্তা সকলো নেতৃত্বৰ কষ্টৰ মানে বিনিময়ত কিন্তু এইখিনি সম্ভৱ হৈ উঠিছে গতিকে মই একেবাৰে শূন্য অৱস্থাটো ভাৰতীয় জনতা পাৰ্টীক দেখিছোঁ যেতিয়া আমাৰ হয়তো এজন পঞ্চায়ত প্ৰেচিডেণ্ট নাছিলে নিৰ্বাচিত কিন্তু আজি আমাৰ ক'ব গ'লে প্ৰায় 50% পঞ্চায়ত প্ৰতিনিধি আজি ভাৰতীয় জনতা পাৰ্টীৰ নিশ্চিতভাৱে নিশ্চিতভাৱে সংঘই যদিও প্ৰকাশ্যে কোৱা নহয় কিন্তু বিজেপিৰ এই উত্থানত আৰএছএছৰ নিশ্চিতভাৱে সংঘৰ যিখিনি কাম সংঘৰ কামখিনি হৈছে মূলটো হ'ল ব্যক্তি নিৰ্মাণ আৰু সমাজ পৰিৱৰ্তন গতিকে ব্যক্তি নিৰ্মাণৰ জৰিয়তে সংঘই ভাল ভাল কাৰ্যকৰ্তা আজি তেখেতসকলে নিৰ্মাণ কৰিছে আৰু এই কাৰ্যকৰ্তাই হৈছে এটা সংগঠনৰ এটা দলৰ মূল শক্তি গতিকে ভাল যদি কাৰ্যকৰ্তা থাকে কষ্ট কৰিব পৰা একেবাৰে নিষ্ঠাবান তেনেকুৱা ধৰক ডেডিকেটেড চিনচিয়াৰ তেনেকুৱা কাৰ্যকৰ্তাৰ মানে পৰিশ্ৰমৰ বিনিময়তহে এটা সংগঠন বা এটা দলে পূৰ্ণতা লাভ কৰে গতিকে মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীৰ উত্থানত আমি প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে কিন্তু সংঘৰ এটা বিশেষ এটা অৰিহণা আছে আৰু সেইটো থাকিব ইয়াৰ লগতে আৰু এটা কথা আহি যায় যে এতিয়া আমি দেখিবলৈ পাইছোঁ বিজেপিৰ এই উত্থানৰ আঁৰত আৰু কিছুমান নেতা বিভিন্ন দলৰ পৰা আহিলে ধৰক কংগ্ৰেছৰ বা বহুকেইজন নেতা হিমন্ত বিশ্ব শৰ্মা প্ৰমুখ্যে কেইবাজনো বিধায়ক বিভিন্ন নেতা আহি পেলাই দলটো যোগ দিলে অসম গণ পৰিষদৰ পৰা আহিলে সেইবিলাকো দলটো উত্থানৰ দল ভালো সহায় কৰিলে নিশ্চিতভাৱে সকলোৱে মানে এটা প্ৰশ্ন আহি যায় যে বিজেপি আজি দিলীপ শইকীয়াৰ নিচিনা যিসকল নেতাই একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা আজি আৰ এছ এছ কৰি আহি আজি নিজা এটা লক্ষ্য আদৰ্শ লৈ আজি এই পৰ্যায় পালেহি এই যিসকল বাহিৰৰ পৰা আহিলে তেওঁলোকে এই যিটো আদৰ্শলৈ আৰ এছ এছে কাম কৰি আছে বা সেই আদৰ্শ যথেষ্ট বিতৰ্কৰ কথা আছে কিন্তু ষ্টিল এটা আদৰ্শলৈ কাম কৰি আছে গতিকে সেই আদৰ্শৰ লগত তেওঁলোক কিমান দূৰ সোমাই যাব পাৰে কাৰণ তেওঁলোকতো বেলেগ কোনোবাই কংগ্ৰেছী আদৰ্শৰে বা ভাৱাদৰ্শ অনুপ্ৰাণিত কোনোবা আছিলে আঞ্চলিকতাবাদী ভাৱাদৰ্শ অনুপ্ৰাণিত তেওঁলোকে আহি পেলাই দলত সোমাই পৰিলে স্বাভাৱিকতে চাওক ভাৰতীয় জনতা পাৰ্টীত যিসকল আহিছে তেওঁলোকে আমাৰ দলটোৰ আদৰ্শৰ লগত সমাহিত হৈছে আৰু সমাহিত হ'বই লাগিব ইয়াত কোনো বিকল্প নাই তাৰমানে ভাৰতীয় জনতা পাৰ্টী এনেকুৱা এটা আমি আদৰ্শৰ দ্বাৰা আমি কাৰ্যসূচীৰ দ্বাৰা পৰিচালিত যিটো এবাৰ যেতিয়া ভাৰতীয় জনতা পাৰ্টীত কোনোবা মানে যোগদান কৰে বা ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ লগত জড়িত হয় তেতিয়াহ'লে তেওঁৰ এইটো মানে এটা স্বাভাৱিকভাৱে তেওঁৰ মনত মন মগজুত আৰু অকল মনত নহয় মন মগজুত এইটো সক্ৰিয়তাৰে এই কাম কৰে যে আমি আৰু অন্য চিন্তা কৰাৰ ইয়াত কোনো অৱকাশ নাই ভাৰতীয় জনতা পাৰ্টীত যিসকল কাৰ্যকৰ্তাই একেবাৰে আন্তৰিকতাৰে তেওঁলোকে দলটোত যোগদান কৰিছে সেই আন্তৰিকতা কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বও দেখুৱাইছে দিলীপ এটা অভিযোগ আছিলে এইটো যিহেতু ৰামপ্ৰসাদ শৰ্মাই তেওঁ এইটো অভিযোগ কৰিছিলে যে দলৰ যিসকল তৃণমূল পৰ্যায়ৰ পৰা দলটোক আজি পৰ্যায়লৈ আনিলে সেইসকলক অলপ উপেক্ষা কৰা হ'ল যিসকল নতুনকৈ আহি দলত সোমাই তেওঁলোকক বেছিকৈ গুৰুত্ব দিয়ে এনেকুৱা কথাবিলাক হৈছিল বুলি তেওঁ বুজি মানিছিল নাই এতিয়া কথাটো হ'ল কি টিকেট পোৱা টিকেট নোপোৱা এই বিষয়ৰ লগত বহুত কথা জড়িত হৈ থাকে বহুত ষ্টেটমেণ্ট মই দেখিছোঁ টিকেটটো পোৱাৰ আগৰ ষ্টেটমেণ্ট আৰু টিকেটটো নোপোৱাৰ পিছত ষ্টেটমেণ্টবিলাক বেলেগ হয় এইটো জেনেৰেলি ভাৰতীয় জনতা পাৰ্টীয়ে এইটো মানে আশা নকৰে কাৰণ চাওক ৰামপ্ৰসাদ শৰ্মা বা ৰমেন ডেকা ডাঙৰীয়া বা ৰাজেন গোহাঁই ডাঙৰীয়া নিশ্চিতভাৱে তেওঁলোক আমাৰ একো একোটা খুটা ভাৰতীয় জনতা পাৰ্টীৰ সংগঠনটোক একেবাৰে তলৰ পৰা উঠাই লৈ অহাত তেখেতসকলৰ অৱদান অনস্বীকাৰ্য গতিকে সেইটো কাৰণে মই কৈছোঁ কিন্তু এনেকুৱা নহয়
যে এখেতসকলেই সদায় সুযোগ পাই থাকিব, নতুন প্ৰজন্মই নাপাব, বা এখেতসকলক কমপ্লিট আমি একেবাৰে আউট অফ দি স্কিন কৰিম এনেকুৱা নহয়। দলত চৰকাৰত বিভিন্ন ধৰণৰ মানে সুযোগ আছে, গতিকে এই সুযোগবিলাক ব্যৱহাৰ তেখেতসকলে কৰিব পাৰিব বা তেখেতসকলক এই সুযোগবিলাক দিয়া হ'ব, এইখিনি কথা। কিন্তু ধৈৰ্যটো আৰু প্লাছ আমাৰ সিদ্ধান্তটো, যেতিয়া এটা সিদ্ধান্ত হয় সেই সিদ্ধান্তটো কাৰো ব্যক্তিগত সিদ্ধান্ত নহয়। এইটো মানে দিলীপ শইকীয়াই ভবা নাই যে তৃণমূল পৰ্যায়ৰ কমি হ'ল কিবা কাৰণত উপেক্ষিত হৈছে তেওঁলোকে চব দুই এক জেগাত কিছুমান মানুহৰ ক্ষোভ থকাটো এইটো আমি অস্বাভাৱিক আমি বুলি আমি গণ্য নকৰোঁ, দুই এক ঠাইত থাকিব। কিন্তু সেইসকলেও আমি এতিয়া আমি কৰি আছোঁ, কাৰণ এটা যেতিয়া সোঁত আহে, এটা যেতিয়া সোঁত আহে সেই সোঁতটো হয়তো সেই সোঁতটো বেছি যদি জোৰত আহে তেতিয়াহ'লে হয়তো মানে ওচৰৰ হয়তো আৰু অন্য সুঁতিবিলাকক মানে ধুৱাই লৈ যাব পাৰে। কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টীত সেই সোঁতটোক কিন্তু আমি নিয়ন্ত্ৰিত ৰূপতে হওক বা সেই সোঁতটোৰ পৰা যাতে অন্য সকলৰ কোনো ক্ষতি নহয় সেই কথাটোত কিন্তু আমি সদায় লক্ষ্য ৰাখোঁ। ঠিক আছে, আমি দিলীপ শইকীয়াৰ সৈতে আৰু কথা পাতিম, কাৰণ দিলীপ শইকীয়া আমি বিগত সময়তে দেখিবলৈ পাইছোঁ যে লোকসভাত তেওঁ যথেষ্ট সক্ৰিয় ভূমিকা লৈছে, লোকসভাত তেওঁ গ্ৰহণ কৰা ভূমিকা, অসমৰ সমস্যাকনো তেওঁ কিদৰে ল'ব খুজিছে, অসমৰ সমস্যাক ৰাষ্ট্ৰীয় পৰ্যায়ত কিদৰে তেওঁ উপস্থাপন কৰিব বিচাৰিছে, অসম এটা দীৰ্ঘদিনীয়া দাবী অসমৰ বান সমস্যা ৰাষ্ট্ৰীয় সমস্যা হ'ব লাগে, এইবিলাক বিষয়ত দিলীপ শইকীয়াই কি চিন্তা কৰিছে এই বিষয়ে কথা পাতিম। কিন্তু তাৰ বাবে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি। খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰৰ মজিয়ালৈ। আজি আমি দৰবাৰ অনুষ্ঠিত কৰিছোঁ নতুন দিল্লীত। আমাৰ সৈতে আছে এইবাৰ নৱনিৰ্বাচিত সাংসদ মংগলদৈৰ সাংসদ মংগলদৈ প্ৰতিনিধিত্ব কৰিছে দিলীপ শইকীয়া। দিলীপ শইকীয়া, মই আকৌ জানিব বিচাৰিছোঁ, ফাৰ্ষ্ট টাইম এমপি, প্ৰথমবাৰ এমপি, প্ৰথমবাৰ এমপি আৰু এমপি হিচাপত সংসদৰ মজিয়াত মাত পতাৰ সুবিধা পাইছে নাই, কিন্তু দিলীপ শইকীয়া বিভিন্ন প্ৰসংগলৈ মাত পতাৰ খবৰ আহিছে, মই দিলীপৰ মুখেৰে জানিব বিচাৰিছোঁ। নাই, এইবাৰ সংসদৰ কাম কাজ আগৰ সংসদবিলাকৰ তুলনাত এইবাৰ খুব ভালকৈ চলিছে। আমাৰ মাননীয় যি অধ্যক্ষ, সেই অধ্যক্ষ ডাঙৰীয়ায়ো এইবাৰ আমাৰ নতুন যিসকল প্ৰথমবাৰ নিৰ্বাচিত হৈ আহিছে সেইসকলক যথেষ্ট সুযোগ দিয়া পৰিলক্ষিত হৈছে। আৰু আমিও এতিয়ালৈকে কমেও পাঁচ ছবাৰমান সংসদৰ মজিয়াত মাত মতাৰ সুযোগ পাইছোঁ। প্ৰথমতে মই মোৰ নিজৰ সমষ্টিৰ কথাখিনি স্বাভাৱিকতে কাঁচিয়ে গা নিচিনা টনা লেখিয়াকৈ প্ৰথম নিজৰ সমষ্টিৰ কথা সকলো সাংসদে মতাৰ কাৰণে এটা আগ্ৰহ থাকে, এটা ইচ্ছা থাকে। গতিকে প্ৰথমতে মই মংগলদৈ যিহেতু সদৰ মোৰ মানে সংসদীয় সমষ্টিৰ, গতিকে সদৰৰ লগত এতিয়ালৈকে ৰেল সংযোগ বা ৰেল মানচিত্ৰত মংগলদৈ এতিয়ালৈ অন্তৰ্ভুক্ত হোৱা নাই, গতিকে মই প্ৰথমতে সেই বিষয়টো উত্থাপন কৰাৰ সুযোগ পালোঁ। তো মংগলদৈক ৰেল মানচিত্ৰৰ লগত সংলগ্ন কৰিব লাগে সেই বিষয়টো মই সংসদৰ মজিয়াত উপস্থাপন কৰাৰ সুযোগ পালোঁ। সেই সুযোগটো মই সুন্দৰভাৱে গ্ৰহণ কৰিলোঁ, ইয়াৰ লগে লগে ব্যৱহাৰ কৰিলোঁ সুযোগটো। ইয়াৰ পিছতে মই মংগলদৈ চহৰৰ মাজমজিয়াৰে যিটো নেশ্যনেল হাইৱে 15 গৈছে, এতিয়া বহুত দিনৰ পৰা এটা দাবী আছিল যে মংগলদৈ চহৰৰ মাজেৰে যোৱা নেশ্যনেল হাইৱে 15ক আমি এটা যদি বাইপাছ কৰি দিওঁ, গতিকে বাইপাছ কৰাৰ কাৰণে সেই বিষয়টো ৰাইজৰ এটা মনত দীৰ্ঘদিন ধৰি চলি আছিল। এই বিষয়টো মই উপস্থাপন কৰিলোঁ, ইতিমধ্যে নীতিন গাডকাৰী ডাঙৰীয়াক বিষয়টো অৱগত কৰিলোঁ, আৰু আমাৰ PWD বিভাগৰ আমাৰ যি হাইৱে কমিশ্যনাৰ তেখেতৰ লগতো মোৰ আলোচনা হ'ল। সেই বিষয়টো ইতিমধ্যে মানে এটা গতি অতি সোনকালে লাভ কৰিব বুলি মই আশাবাদী। ইয়াৰ লগতে আকৌ এটা চিপাজাৰ সমষ্টিৰ বিধানসভা সমষ্টিৰ লগত জড়িত এটা বিষয় পাথৰীঘাটৰ যিটো কৃষক বিদ্ৰোহৰ সেই যি ঐতিহাসিক স্থান, সেই পাথৰীঘাট এতিয়ালৈকে সংসদৰ মজিয়াত কোনো সাংসদে এতিয়ালৈকে উপস্থাপন কৰা নাছিল। গতিকে মই সংসদত 377 যি নিয়ম, সেই নিয়মৰ অধীনত এই বিষয়টো মই সংসদত উপস্থাপন কৰাৰ প্ৰথমবাৰৰ উপস্থাপন কৰাৰ সুযোগ পালোঁ। আৰু এই বিষয়টো উপস্থাপন হ'ল, সংসদত যিসকল বহি আছিল তেওঁলোকো আচৰিত হৈছে যে 140 কৃষক ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দি প্ৰাণ দিছিল। গতিকে এই ইতিহাসটো, এই ঐতিহাসিকখনৰ ঘটনাবিলাক ভাৰতবৰ্ষৰ কোনো মানে অঞ্চলৰ মানুহে হয়তো অৱগত হোৱা নাছিল। গতিকে প্ৰথমবাৰৰ কাৰণে পাথৰীঘাটৰ সেই ইতিহাস, সেই কৃষকৰ যিটো আমাৰ মানে প্ৰাণ বলিদান, এই গোটেই কথাখিনি সংসদৰ মজিয়াত প্ৰথমবাৰৰ বাবে উপস্থাপন কৰিছোঁ, সংসদত লিপিবদ্ধ হৈছে। গতিকে মই ভাবোঁ এই আৰু মই সংস্কৃতি মন্ত্ৰী প্ৰহ্লাদ পেটেল ডাঙৰীয়াৰ লগত কথা পাতিছোঁ, 28 জানুৱাৰীত প্ৰতি বছৰে আমি পাথৰীঘাটৰ সেই স্মৰণীয় দিনটো আমি উদযাপন কৰোঁ। গতিকে মই এইবাৰ
প্রহ্লাদ পেটেল ডাঙরিয়া আমার সংস্কৃতি মন্ত্রী আমার তেখেতক কইছো তেখেতক 28 জানুয়ারি যাতে এই 2020 28 জানুয়ারি এই আমার পথরঘাটর এই স্মরণীয় যে আমার কার্যসূচী এই কার্যসূচী যাতে উপস্থিত থাকে আর মানে ভাবিছো পথরঘাটক ভারতবর্ষর এক ঐতিহাসিক স্থল হিসাবে মানে যাক পথরঘাটক তো আমি উত্তর পূর্বাঞ্চল বা অসমের জালিয়নাওয়ালাবাগ বলে কো আমি গতি জালিয়নাওয়ালাবাগর যে মহত্ব ভারতবর্ষর বা বিশ্বত আছে কিন্তু এতালে পথরঘাটর সেই স্বীকৃতিটা বা এতালে পাওয়া নাই গতি এই স্বীকৃতিটা অনার কারণে মই চেষ্টা করছো গতি এই বিষয়ে সামগ্রিকভাবে বানপানী সমস্যার পর আরম্ভ করে নিবনুয় সমস্যার পর আরম্ভ করে গোটাই বিষয়বিল অনাগত দিনত বানপানী সমস্যার বিষয়টি ইতিমধ্যে আমি সদনত উপস্থাপন করছো এটা বিষয় বহুতে কয়ে আছে রাষ্ট্রীয় সমস্যা আমি এটা কথা কৈছো বানপানী সমস্যা রাষ্ট্রীয় সমস্যা ঘোষণা করলেই যে ইয়ার সমাধান ওলাব এনেকা নহয় বানপানীটো যেহেতু 50 চনের পর নিরবচ্ছিন্নভাবে ডিফার করব লাগবে কারণ রাষ্ট্রীয় সময় ক্যালামিটি ন্যাশনেল ক্যালামিটি এই কেবল বানপানী না বানপানীর গড়াখহনীয়া যেটু হিন্দিত ভূ কাটাও বলে কয় গড়াখহনীয়াটো এটা মানে গোটে অল ইন্ডিয়া ফেনোমেনন হয়েছে গতি গড়াখহনীয়া আর বানটুক এটা রাষ্ট্রীয় আপদা রাষ্ট্রীয় দুর্যোগ হিসাবে যাতে ঘোষণা করব পারে বা সেই অনুসরি আগন্তুক দিনত যাতে এই সমস্যাটার স্থায়ী সমাধানের কিনা একটা বাট উলিয়াব পৰা যায় ইয়ার লগত সংলগ্ন কিছু বিষয় আছে নদী সংযোগের বিষয় রিভার লিঙ্কিং ইন্টারস্টেট রিভার লিঙ্কিং এই বিষয়টিও জড়িত হয়েছে গতি এই কথাখিনি মই মোর সংসদীয় যা আজি তিনদিন আগত যেটা সংসদের জিরো আওয়ার হয়েছিল জিরো আওয়ারত মই তিনটা বিষয় উপস্থাপন করছো এটা হল ইন্টারস্টেট রিভার লিঙ্কিং প্রজেক্ট আনটো হল যি এস ডি আর এফর উদ্যোগত আমাক টাকা দিছে তারপরে এডিশনেল আমাক 1000 কোটি টাকা যাতে আমাক এডিশনেল এসিস্টেন্স এটা কেন্দ্রীয় সরকারে দিয়ে তার লগতে যেহেতু কুরুয়া অঞ্চলটো বানপীড়িত অঞ্চল আর এইবার রিং বান ব্রহ্মপুত্র ভাঙিছে গতি এই কুরুয়া নারেঙ্গী সংযোগী যখন দলং এই দলংখন নির্মাণ যাতে করব পারে তার কারণে এইবার মই সংসদত এই বিষয়টি উত্থাপন করেছো না এই কথাটা অকমান সিদিন অকমান এটা মানে কুইন ওজা বাইদেউর একটা প্রশ্ন আছে স্মার্ট সিটিক লই স্মার্ট সিটিত কুরুয়া নারেঙ্গী দলং অন্তর্ভুক্ত হয়ে থাকা নাই গতি স্মার্ট সিটির উপর এনসারটি দিব যাওতে মন্ত্রী ডাঙরিয়ায় স্মার্ট সিটির লগত জড়িত করে তখন এই প্রশ্ন দিয়েছে স্মার্ট সিটি প্রজেক্টত কুরুয়া নারেঙ্গী দলংর কোনো পরিকল্পনা কেন্দ্রীয় সরকারের ওসর নাই কিন্তু এই ন্যাশনেল হাইওয়ে অথরিটি অফ ইন্ডিয়া NHAIর আন্ডারত এই বিবেচনাধীন প্রকল্প গতি সরকারের গুরুত্ব দিয়ে গতি আমি ভাবিছো NHAIয়ে আগন্তুক দিনত কুরুয়া নারেঙ্গী এই যখন ব্রহ্মপুত্রের উপর যখন দলং এই দলংখন নির্মাণ কার্য আরম্ভ করবেন এই কথার অভিযোগ আছে যে ইন্টারস্টেট রিভার লিঙ্কিং যে কথা কয় আন্তর্জাতিক নদী সংযোগীকরণ এই ব্যবস্থায় অসম ক্ষতি করব ব্রহ্মপুত্র পানি তালে বই যাব অসম ক্ষতি হয়ে যাব বা অসম পানি শূন্য হয়ে যাব এনেকা ধরনের একটা বিভিন্ন বিষয়ক অভিযোগ করেছে সেই বিষয়টা কি কেন এই চাক এই প্রজেক্ট ইয়ার যে সপোন দেখা পাইছিল আমার ভারতরত্ন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী ডাঙরিয়ায় যে গোটেই ভারতবর্ষের নদীবিলাক যদি সংযোগ করে দিও আমি আপনাদের এটা আজি মই সিদিনা যেটা পার্লামেন্টের কথা কইছো মই এই কথাটো কইছো এটা এটা এনেকুয়া সময় চলি আছে এতিয়া মধ্যপ্রদেশ উত্তরপ্রদেশ রাজস্থান গুজরাটত মানুষে হয়তো পানির কারণে হাহাকার করেছে আর আমার ইয়াত একেবারে পানি আমাক ত্রাহি মধুসূদন সোঁয়াইছে গতি এই সময়ত মই কৈছো কি মনসুন বা রেইনি সিজনের এই যে ওয়াট পানি এই পানিটো যদি আমি হার্ভেস্টিং করো এই পানিটো যদি আমি অন্য অঞ্চল বয়াই লৈ যাব পাৰো তেতিয়াহলে নিশ্চিতভাবে যেতিয়া এটা ব্রহ্মপুত্রটক আমি সকলে জানো এই জল সম্পদ আমার কিন্তু এটা জল বিপদ যেন হয়েছে জল সম্পদর মানে বিপরীতে জল বিপদ যেন এনেকা ধরনের একটা পরিবেশ হয়েছে গতি এই জল বিপদটুক কেনে জল সম্পদলৈ রূপান্তর করব পারো তার কারণে রেইনি সিজনত এই বানপানীর সময়ত যদি আমি অতিরিক্ত যিমান পানি এই পানিখিনি যে আমি বয়াই লৈ যাব পাৰো যেতিয়া ব্রহ্মপুত্রত পানি না থাকে সেই সময়ত পানি নিয়ার প্রশ্নই নাই গতি সেইটো কারণে অতিরিক্ত পানি থাকার সময়ত যদি আমি এই রিভার লিঙ্কিং প্রজেক্টটি যদি পানি বা ওয়াটার রিফাইনারি কথাটা কোথাও সেই কথাটাও এটা ওলাইছে গতি এই বিষয়টি কি অর্থনৈতিকভাবে ভাইবল হব ইকনমিক্যালি ভাইবল হব এই কথাখিনি সার্ভে হোক ঠিক আছে বারো সেই বিষয় অল্পমান বিতর্কের অবহা আছে প্লাস মাইনাস করা আছে কিন্তু মই যেটা আরো একটা কথা আছে যে বর্তমান সময়ত অসমৰ মানুষের আরো একটা শঙ্কা আছে যেহেতু যে ক্যাব ক্যাব লোবলে বিজেপিয়ে কিন্তু ক্যাবর সমর্থনত এতিয়ালে মত প্রকাশ ক্যাব আহিবই সমগ্র ভারতবর্ষ আনিব অসম মানুষের শঙ্কা হয়েছে ক্যাব আহিলে অসমত অসমিয়া জাতির অসমিয়া ভাষার অস্তিত্ব সংকট হব এই প্রসঙ্গত কি স্থিতি হব পারে দিলীপ শইকীয়া না এই স্থিতি স্পষ্ট ভারতীয় জনতা পার্টি হিসাবে আমার স্থিতি স্পষ্ট যে নাগরিকত্ব সংশোধনী বিধেয়কখনে আমি যি রূপত আনিব বিচারিছো এই অনার
এটা মানে প্রয়োজনীয়তা যেটো বা গুরুত্ব যেটো এটো অসমখন অনাদি অনন্ত কাললৈ যদি অসমৰ খিলঞ্জীয়া মানুহ হওক বা ভাৰতীয় মানুহৰ মূলৰ হাতত অসমখন থাকিব লগা হয় তেনে এইখন আইন আৰু কোনো বিকল্প আইন অসমত আৰু হ'ব নোৱাৰে কাৰণ আজি আপোনালোকে সকলোৱে গম পায় যিভাৱে জনসংখ্যাৰ এটা ভয়াবহ বৃদ্ধি এটা ডেমোগ্ৰাফিক জনসাংখ্যিক যেটো আগ্ৰাসন আজি অসমীয়া ভাষা কোৱা মানুহৰ সংখ্যা লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে অসমীয়া মানুহ বিভিন্ন জাতি জনগোষ্ঠীৰ বিভিন্ন ধৰ্মাৱলম্বী লোকৰ মানুহৰ সংখ্যা খিলঞ্জীয়া মানুহৰ সংখ্যা লাহে লাহে কমিছে এখনৰ পাছত আনখন জিলাত আমি খিলঞ্জীয়া মানুহসকল আমি গতিকে তাৰ কাৰণে আমি এনেকুৱা কোৱা নাই যে আমি আৰু বাংলাদেশৰ পৰা তাত যিমান হিন্দু মানুহ আছে তেওঁলোক সকলোকে লৈ আহিম 2016 চনৰ 31 ডিচেম্বৰটো আমি লাষ্ট ডেট কৰিছোঁ তো তাৰ আগত ছবছৰ আগত যিসকল ভেলিড ডকুমেণ্টছ লয় বা তেওঁলোক তাত মানে বাস্তু হৰা হয় বাংলাদেশ পাকিস্তান আফগানিস্তানত ভাৰতবৰ্ষত প্ৰৱেশ কৰিছে ভাৰত চৰকাৰে এইটো সিদ্ধান্ত ল'ব লাগে এইসকলক মানৱীয় দৃষ্টিকোণেৰে চাব লাগে এইসকল যিহেতু অখণ্ড ভাৰতৰ তেওঁলোক মানে মূল নাগৰিক গতিকে এইসকলক আমি পৰ্যায়ক্ৰমে তেখেতসকলক নাগৰিকত্ব দিয়াৰ পৰা আৰম্ভ কৰি এই বিষয়টো বিবেচনা কৰিছোঁ কাৰণ মানৱীয়তাৰ খাতিৰত আৰু অসমত বা ভাৰতবৰ্ষৰ অখণ্ডতা সুৰক্ষা স্বাৰ্থত এই কথাখিনি আমি ক'বলৈ বিচাৰিছোঁ তাত এনেকুৱা কথাও আছে যে যদি এইটো হয় যে বঙালী ভাষাৰ আগ্ৰাসন হ'ব বঙালী সেনেকুৱা এটা শংকা আছে যে অসমীয়াৰ অস্তিত্ব বিপন্ন হ'ব এনেকৈ এনেকুৱা এটা আহিছে এইবাৰ যিটো চেঞ্চাছ হ'ব চেঞ্চাছত বঙালী হিন্দু মুছলমান সকলোৱে বঙালী মানে যিসকল যিসকল পূৰ্ববংগ মূলৰ হিন্দু বঙালী মানুহ আছিলে বা মুছলমান সম্প্ৰদায় আছিলে তেওঁলোকেও বঙালী ক'ব লাগে বুলি এটা কেম্পেইন চলিছে সেইটো আৰু এটা বিপদ নানিব আনিব পাৰে নেকি ভাষাৰ এটা বিষয় আছে জড়িত হয় কিন্তু মই কৈছোঁ কি ভাষাত কৰিও ভাষাও গুৰুত্বপূৰ্ণ ভাষাত কৰিও ভূমিৰ যিটো গুৰুত্ব এই ভূমিৰ গুৰুত্বটো ভূমিৰ অধিকাৰটো কিন্তু কম গুৰুত্বপূৰ্ণ নহয় গতিকে মই ভাবোঁ যে অসমত থকা বঙালী হিন্দুসকল যিসকল পাহানিৰ পৰা ইয়াত আছে সেইসকলে অসমৰ ক্ষতি হোৱা কাম কৰা নাই বৰঞ্চ কলিকতা বিশ্ববিদ্যালয়ত অসমীয়া বিভাগৰ চেয়াৰ স্থাপন কৰা মানুহজন আছিল ডাক্তৰ শ্যামাপ্ৰসাদ মুখাৰ্জী গতিকে সেই আগৰ দিনৰ বঙালী পণ্ডিতসকলে কিন্তু তেখেতসকলে হয়তো এটা সময়ত এনেকুৱা এটা মানে উদাহৰণ প্ৰস্তুত হৈছিল যিটো হয়তো হ'ব নালাগিছিল বঙালী ভাষাক মাধ্যম হিচাপে লোৱাটো কিন্তু এতিয়া আৰু সেই সমস্যাটো এতিয়া আৰু নাহে কাৰণ আমি এই বিষয়টোত গুৰুত্ব দিম যে আমি অসমৰ অসমীয়া যিটো ভাষা এই ভাষাটোক সদায় প্ৰথম আৰু প্ৰধান যিটো আমি স্থান দিব লাগে সেই স্থানটো দি আছোঁ আৰু দি থাকিব লাগিব নাই ঠিক আছে দি থাকিব লাগিব কিন্তু এই কথাটো কিন্তু বহুত এনেকুৱা ধৰণৰ ৰিপাৰকশ্যন আহিব পাৰে যি নহওক এইটো লৈ যথেষ্ট বিতৰ্কৰ অৱকাশ আছে আমি এই বিষয়লৈ বৰ বেছি নাজাওঁ আমাৰ দিলীপ ভাগে আৰু কথা পাতিবলগীয়া আছে কিন্তু তাৰ বাবে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি ঘণ্টে সময়ৰ বিৰতিৰ পিছত পুনৰৱতী আহিছোঁ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি আমি নতুন দিল্লীত কথা পাতি আছোঁ মঙলদৈ সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ বিজেপিৰ ৰাজ্যিক সম্পাদক তেওঁ হৈছে দিলীপ শইকীয়া দিলীপ শইকীয়া মই এই কথাটো শেষৰবাৰ জানিব বিচাৰিছোঁ আমি শেষৰবাৰ আহিছোঁ এটা দীৰ্ঘদিনীয়া অভিযোগ যে অসমৰ সাংসদে অসমৰ সমস্যাৱলীক বলিষ্ঠ ৰূপত সংসদৰ মজিয়াত প্ৰতিফলন ঘটাব নোৱাৰে দুইজন ব্যতিক্ৰম মই এইটো কথা ক'ব লাগিব যে কেইজনমান ব্যতিক্ৰম মই বীৰেন্দ্ৰ বৈশৱ বৈশ্বৰ কথা দেখিছোঁ আমি গতিকে তেওঁ যথেষ্ট সবলভাৱে মাতিছিলে দিনেশ গোৱা আৰু বহু সাংসদ আছে এনেকুৱা কিন্তু বহুতে নিবুকা চামোন হৈ থাকে এইটো এটা দীৰ্ঘদিনীয়া অভিযোগ গতিকে এই অভিযোগ নোহোৱা কৰিবৰ কাৰণে বা এই অভিযোগ খণ্ডন কৰাৰ কাৰণে দিলীপ শইকীয়াহঁতে দিলীপ শইকীয়া তেওঁৰ লগত আমি দেখিছোঁ এইবাৰ যুৱ প্ৰজন্মৰ কেইবাজনো সাংসদ আহিছে তেওঁলোকে কি সংকল্প লৈছে কি চিন্তা কৰিছে নিশ্চিতভাৱে এইটো এটা অভিযোগ আৰু কম বেছি পৰিমাণে আমিও কেতিয়াবা সময়ে সময়ে এই কথাবিলাক আমাৰ মনলৈও নোহোৱাকৈ থকা নাছিল গতিকে এইবাৰ আমি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ 9জন আমাৰ লোকসভাৰ সাংসদ আৰু এজন ৰাজ্যসভাৰ কামাখ্যা প্ৰসাদ আছা ডাঙৰীয়া গতিকে আমি এইবাৰ দেখিছোঁ আপোনালোকে বিগত সময়ত আমি যেতিয়াৰ পৰা সংসদলৈ আহিছোঁ যোৱা প্ৰায় এমাহ যদি আমি ধৰি লওঁ এই এমাহত আমি কালেক্টিভলি সামূহিকভাৱে কিন্তু গোটেই বিভিন্ন ধৰণৰ মন্ত্ৰীক সাক্ষাৎ কৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন বিষয়ত কথা পোৱাৰ পৰা আৰম্ভ কৰি সকলো দিশত আমি সামূহিক এটা নেতৃত্বৰ কথাটো আমি মানে কৰাৰ কাৰণে এই ক্ষেত্ৰত আমি চিন্তা কৰিছোঁ আৰু ইতিমধ্যে সংসদৰ মজিয়াত আজি কুইন ওজা বাইদেউ ডাঙৰীয়াই হওক ময়ে হওক আমাৰ তপন গগৈ ডাঙৰীয়াই হওক বা ডক্টৰ ৰাজদীপ ৰায়ে হওক বা আমাৰ পল্লৱলোচন দাসেই হওক আটাইবিলাক সাংসদে কিন্তু সময়ে সময়ে যেতিয়াই সুযোগ পাইছে কাৰণ ৰাজনৈতিক সাহসীয় দলৰ সংসদ হ'লে অকণমান মানে দুই এটা ক্ষেত্ৰত অসুবিধাও থাকে নথকা নহয়
সময়টো আমি কমকৈ পাওঁ বা সুযোগটো আমি কমকৈ পাওঁ। গতিকে সেইটো কাৰণে আমি কিন্তু আৰম্ভণিৰ পৰা এইবাৰ অসমৰ বিভিন্ন সমস্যাক লৈ আমি কিন্তু সৰব হৈছোঁ সংসদত কৈ নাযাওঁ। আৰু ৰাজ্যসভাতো আজি কেইদিন আগত কামাখ্যা প্ৰসাদ আশা ডাঙৰীয়াইও অসমৰ বিভিন্ন বিষয় লৈ ৰাজ্যসভাতো খুব যুক্তিপূৰ্ণভাৱে বলিষ্ঠ ৰূপত তেখেতে কথা পাতিছে। গতিকে আজি যোৱা এমাহ বা এমাহ 15 দিনৰ ভিতৰত যিখিনি আমি সংসদত সুযোগ পাইছোঁ এই সুযোগখিনিক কিন্তু সদ্ব্যৱহাৰ কৰিছোঁ। আৰু আমি এতিয়া আমি সকলোৱে বহি আলোচনা কৰি আছোঁ আগন্তুক দিনতো আমি সৰব ভূমিকা বা যেতিয়া আমাৰ ভূমিকাৰ প্ৰয়োজন হ'ব সংসদত বা আমাৰ বিষয়ে আলোচনা হ'ব সেই সময়ত কিন্তু আমি আগৰ নিচিনা যি কিছুমান যি মানে এনেকুৱা ধৰণৰ অভিযোগ আছিল যে নিবোকা হৈ থকা বা তেনেকুৱা এতিয়া আমি সেই পৰিৱেশটো আকৌ অসমৰ ৰাইজে দেখিবলৈ নালাগে। এতিয়া আমি ঠিক আছে, ভাল লাগিলে, ভাল লাগিলে ঘৰ। কিন্তু মই দিলীপ শইকীয়া জানিব বিচাৰিছোঁ, দিলীপ শইকীয়াই কৈছে যে অসমৰ কোনকেইটা প্ৰধান সমস্যাক দিলীপ শইকীয়াই বা তেওঁৰ সংগীবৃন্দই অধিক ৰূপত প্ৰতিফলন ঘটাবলৈ চিন্তা কৰিছে, কোনকেইটা মূল সমস্যা? চাওক, অসমৰ এতিয়া কথাটো হ'ল কি, অসম চুক্তি হোৱাৰ আজি প্ৰায় 34 বছৰ হ'ল, 34 ইয়াৰ্ছ। গতিকে অসম চুক্তিখনক আখৰে আখৰে ৰূপায়ণ কৰা এটা গুৰুত্বপূৰ্ণ বিষয়, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ যিটো কাম ইতিমধ্যে মহামান্য উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাত চলি আছে, সেই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কামটো সম্পূৰ্ণ কৰা যাতে আমি বিদেশীসকলক এটলিষ্ট আমি চিনাক্ত কৰিব পাৰোঁ, যিটো অসম চুক্তিৰ মূল তিনিটা বিষয় আছিল, ডিটেক্ট, ডিলিট এণ্ড ডিপৰ্ট। গতিকে ডিটেক্ট, ডিলিট এণ্ড ডিপৰ্ট, ইয়াৰ কাৰণে NRCখন নিশ্চিতভাৱে কেৰণবিহীন NRC আৰু প্ৰকৃত ভাৰতীয়সকলৰ নাম অন্তৰ্ভুক্ত হৈ থাকিব লাগিব আৰু কোনো এজনো যাতে বিদেশীৰ নাম তাত অন্তৰ্ভুক্ত, তাৰ কাৰণে NRCৰ কামটো সম্পূৰ্ণ কৰাৰ কাৰণে আমি আমাৰ চৰকাৰেও এইটো গুৰুত্ব সহকাৰে লৈছে, ইয়াৰ কাৰণে যি কৰিবলৈ কৰিছে। গতিকে আমি বিদেশী সমস্যাটো এটা তাৰ সমাধান এটা প্ৰথম আমাৰ এৰিব, তাৰ লগে লগে আমাৰ উন্নয়নৰ যিটো ডেভেলপমেণ্ট, আমি উন্নয়ন মানে আমাৰ ৰাস্তা ঘাটৰ উন্নয়ন, আমাৰ ৰেলৱে ৰেল যাতায়াতৰ উন্নয়ন, তাৰ লগে লগে আমাৰ এয়াৰ কানেক্টিভিটি যিটো আমি কওঁ, আমি এয়াৰ কানেক্টিভিটিৰ জৰিয়তে আমি আমাৰ অসমখনৰ আজি যোৰহাটত ডাইৰেক্ট হয়তো দিল্লীৰ পৰা ডাইৰেক্ট ফ্লাইট নাই, তাৰ কাৰণে আমি লাগিছোঁ এতিয়া দিল্লী টু যোৰহাট ডাইৰেক্ট ফ্লাইট হওক, এতিয়া আমাৰ তেজপুৰ, আমাৰ ৰৰৈয়া, এনেকুৱা ধৰণৰ আমাৰ লীলাবাৰী, এইবিলাক আজি এতিয়া আমি কিছুদিন পিছত আমাৰ ধুবুৰীৰ ৰূপচি আৰু এয়াৰপৰ্টৰ কাম পূৰ্ণগতিত চলি আছে। গতিকে এটা যোগাযোগ ব্যৱস্থাৰ যাতে অভূতপূৰ্ব পৰিৱৰ্তন এটা হয় তাৰ কাৰণে আমি চিন্তা কৰিছোঁ। ইয়াৰ লগে লগে আমি আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তাৰ কাৰণে উদ্যোগীকৰণৰ যিটো বিষয়, উদ্যোগীকৰণৰ বিষয়টোকো আমি আগন্তুক দিনত প্ৰাধান্য আমি দিব লাগিব। ঠিক আছে, এইটো শুনি ভাল লাগিছে। কিন্তু দিলীপ হকে এহাত এৰি গৈছে যে অসম চুক্তি ৰূপায়ণ কৰিবলৈ, আনহাত এৰি গৈছে কেবৰ কথাও কৈছে। কিন্তু কেবখনে বা এইখনে আমাৰ অসম চুক্তিৰ যিকেইটা দফা, অসম চুক্তিত স্পষ্টভাৱে উল্লেখ আছিল যে 1971 চনৰ 25 ডিচেম্বৰৰ পিছত অহা সকলোবিলাক বিদেশী যাব লাগিব। কিন্তু যিটো কেব আহিলে কেবে কৈছে যে হিন্দুসকলক ৰাখিব লাগিব, গতিকে কথাটো জানো কণ্ট্ৰাডিক্টৰী হোৱা নাই। চাওক, এপাচি শাকত এটা জালুকৰ নিচিনা কথা এইটো, আপুনি যদি আমি যদি সকলোৱে খুব গভীৰভাৱে বিশ্লেষণ কৰোঁ যে অসমত যিসকল অবৈধ বাংলাদেশী নাগৰিক তাৰ 90% ওপৰ কিন্তু এটা বিশেষ ধৰ্মীয় সম্প্ৰদায়ৰ, এটা অকণমান এটা সংখ্যা আমাৰ এটা বিশেষ বা সনাতন সংস্কৃতিৰ লোক, এইসকলক আমি কেৱল অসমত স্থাপন কৰাৰ কথা কোৱা নাই, অসমত তেওঁলোকক ৰখাৰ কথা কোৱা নাই, গোটেই সমগ্ৰ ভাৰতবৰ্ষত তেওঁলোকক ৰখাৰ কথাটো আমি কৈছোঁ। আৰু কেবখনে এই কথাটোৱেই কৈছে যে যিসকলে ইতিমধ্যে ভাৰতবৰ্ষত অসমত প্ৰৱেশ কৰিছে সেইসকলৰ যিটো আগত 11-12 বছৰ আছিলে সময়সীমা নাগৰিকত্বৰ কাৰণে, সেইটো আমি কমাই কিনে মাত্ৰ 6 বছৰ কৰিছোঁ, তাত বাদে আৰু বেলেগ কোনো বিষয় এই কেবত অন্তৰ্ভুক্ত হৈ থকা নাই। মই আৰু বিতৰ্ক নাযাওঁ এই বিষয়লৈ। শেষত দিলীপ শইকীয়াই অসমবাসীক মংগলদৈবাসী আৰু কি পৰিস্থিতি দিব আজি? মই অসমৰ ৰাইজৰ যিবিলাক দীৰ্ঘদিনীয়া অভাৱ অভিযোগ এইবিলাক বিষয় সংসদত বলিষ্ঠভাৱে উপস্থাপন কৰাৰ কাৰণে মই চেষ্টা কৰি যাম। এইটো অসমৰ প্ৰতি, অসমৰ ৰাইজৰ প্ৰতি মোৰ এইটো মোৰ আনুগত্য। আৰু দ্বিতীয়তে মোৰ সংসদীয় সমষ্টিত যিমান দীৰ্ঘদিনীয়া সমস্যা ৰাইজে আজি সন্মুখীন হৈ আছে, এই সমস্যাবিলাকক অনাগত দিনত পৰিকল্পিতভাৱে আৰু সময়ভিত্তিত যাতে এই সমস্যাবিলাকক আমি সমাধানৰ বাট এটা উলিয়াব পাৰোঁ তাৰ কাৰণে মোৰ যি ভূমিকা থাকিব সংসদৰ মজিয়াত, সংসদৰ বাহিৰত, এই ভূমিকাখিনি মই পালন কৰি যাম। আৰু কি সপোন আছে ৰাজনৈতিক জীৱনত? কাৰণ দিলীপ শইকীয়া আজি আহি এই সংসদৰ সাংসদ হ'ল, আৰু এতিয়া আৰু কিবা তেওঁৰ ৰাজনৈতিক জীৱনৰ সপোন বা মোৰ সংগঠনৰ কাম কৰি কৰি সংগঠনে মোক যলৈকে লৈ গৈছে মই তালৈকৈ যোৱাৰ কাৰণে মই মনস্থিতি, মানসিক স্থিতি,
মই সেই স্থিতিত আগতো আছিলোঁ, এতিয়াও আছোঁ, ভৱিষ্যতলৈও থাকিম। মোক দলে যলৈকে লৈ যায় মই তালৈকে যোৱাৰ কাৰণে মই মোৰ মানে প্ৰস্তুতি থাকিব। দিল্লীৰ গৰম কেনেকুৱা লাগিছে? বহুত গৰম আছে, আপোনালোকে নিজে দেখিছে গৰমত মানে পুৰা একদম হিউমিডিটি ইমান বেছি, গতিকে এই গৰমত আমি আজি ঘামি জামি আজি ইণ্টাৰভিউ কৰিছোঁ যে নহওক, ময়ো সেইকাৰণে চাহ বা ৰদ এই দুটাক মই মানে গুৰুত্ব দিয়া নাই। মই দিছোঁ অসমৰ ৰাইজে আমাৰ কথাখিনি, ৰাইজে আমাৰ কথাখিনি গম পাব লাগে সেইকাৰণে। ঠিক আছে, আজি আচলতে দৰ্শক গৰমত এতিয়া সংসদৰ অধিৱেশন চলি আছে, তাৰ মাজত আহি দিলীপ ভাগে আমাক সময় দিলে, তাৰ কাৰণে দিলীপক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ দিলীপৰ সাংসদ জীৱন ৰাজনৈতিক জীৱনৰ উত্তৰটো উন্নতি কামনা কৰিছোঁ। ধন্যবাদ প্ৰাগ নিউজকো মই ধন্যবাদ দিছোঁ, এই ক্ষেত্ৰত বিশেষকৈ আপোনাক মই বিশেষকৈ ধন্যবাদ দিছোঁ আৰু প্ৰাগ নিউজৰ দৰ্শকসকলক মই মোৰ আন্তৰিক শ্ৰদ্ধা সেৱা নমস্কাৰ জনাইছোঁ। ঠিক আছে, আৰু দিলীপৰ আমি ৰাজনৈতিক জীৱনৰ উত্তৰটো উন্নতি কামনা কৰিলোঁ। মই কৈছোঁ যে ইতিমধ্যে যিজন যুৱকে আমাৰ সংবাদ মাধ্যমৰ কাৰ্যালয়লৈ আহিছিলে, প্ৰায় প্ৰেছ ৰিলিজ হৈ আহিছিলে, বিভিন্ন বিষয় লৈ আলোচনা কৰিছিলে, সেই যুৱকজনে আজি গৈ অসমক প্ৰতিনিধিত্ব কৰিছে, সংসদত প্ৰতিনিধিত্ব কৰিছে, ভাল লাগিছে। আমি তেওঁৰ জীৱন উত্তৰটোৰ উন্নতি কামনা কৰি আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট মনীষৰ সৈতে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ।